नमस्कार बंधु बान्धवी सकल आज एटी विशेष भिडिओ लोक स्वागत आज मोर आम पश्चिम दरंग क्रियाविद रुद्रेश्वर डेका आशा करूँ भिडिओ तो चाय आपे इन्सपायर हम गति के आक आम आज भिडिओटि उपभोग करूँ এতিয়া যি সকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটি সাবস্ক্রাইব কৰা নাই তেখেত সকলক এই চেনেলটি সাবস্ক্রাইব লাইক কমেন্ট কৰিবলৈ অনুৰোধ জনাইছো আৰু এতিয়া আমি ভিডিওটি আৰম্ভ কৰোঁ এয়া মোৰ লগত ৰুদ্ৰেশ্বৰ ডেকা নমস্কাৰ আপোনাক মোৰ চেনেললৈ পিজে পিংগু ক্রিয়েশন চেনেললৈ স্বাগতম জনাইছো এতিয়া আপুনি কওকচোন আপুনি মাৰাথান যেটো আমাৰ খেল সেই খেলৰ প্ৰতি আকৰ্ষিত কিয় হ'ল আকৰ্ষিত মই 1993 চনত আমাৰ মৰণদী মিলনজ্যোতি সংঘৰ ঈদ উৎসৱত এইটো মেৰাথানটো মানে ষ্টাৰ্ট হৈছিলে তেওঁলোকে আমাৰ মোৰ যিসকলে মোৰ খেল মানে জন্মজাতা স্বৰ্গীয় হ'ল এটা হাছিম আলী আৰু আমাৰ আফাজ দাদা আছে বৰ্তমান আৰু সাইফুদ্দিন আহমেদ তেখেতৰ এজন শিক্ষক তেওঁলোকে মোক মানে অৰিহণা দিছিলে আৰু তেতিয়াই মই সেই খেলত যোগদান কৰি মই 4 পজিশ্যন পাইছিলোঁ মৰণদী আমাৰ মিলনজ্যোতি সংঘৰ ঈদ ফাংচনত আৰু তেতিয়াৰ পৰা মই এজন মানুহ পাইছিলোঁ মোৰ খেলৰ গুৰু ঈশ্বৰ চন্দ্ৰ নাথ পাটগিৰি শিৱাত লাজনত হয় তেখেত মোৰ গুৰু হয় তেখেতে মোক কিছু আগবঢ়াই নিলে নিয়াৰ পিছৰ পৰা মই খেলি তেওঁৰ লগত কিছু কিছু জেগাত লৈ গৈছিল তাৰপিছত মই ডিষ্ট্ৰিক্টত ফাৰ্ষ্ট পালোঁ মই 1995 চনত আৰু 1996 চনত ডিচেম্বৰ 30 তাৰিখে উত্তৰ লখিমপুৰত 42 কিলোমিটাৰৰ মেৰাথান ৰেচত এইটো ডিষ্ট্ৰিক্ট ৰূপালী জয়ন্তী আছিলে প্ৰশাসনে পাতিছিলে এইটো তাত মানে ফাৰ্ষ্ট পজিশ্যন পাইছিলোঁ আৰু বাহিৰে বাহিৰে মই তাৰপৰা মই গুচি গ'লোঁ মানে ডিব্ৰুগড় ডিব্ৰুগড় স্পেচিয়েল মোক গাড়ী টিকেট কৰি দিছে তাতে যাই মই ফাৰ্ষ্ট পাইছিলোঁ ডিব্ৰুগড় মৰাহাটত এইটো 1 জানুৱাৰীত 1997 চনত আৰু 1997 চনতে মই ছিকিম কেন্দ্ৰত অসমৰ টীমত যাবৰ কাৰণে চান্স পাইছোঁ ছিকিম কেন্দ্ৰকত তেতিয়া অল ইণ্ডিয়া মই তেতিয়া তাত মই 7 পজিশ্যন পাইছিলোঁ অসমৰ টীমৰ হৈ তাৰপিছত আকৌ 1997 চনতে মই মহাৰাষ্ট্ৰত যাবৰ কাৰণে অসম টীমৰ পৰা মানে এটা ছিলেকশ্যন পাইছিলোঁ তাতো মোৰ তেনেকুৱা এটা ভাল হোৱা নাছিল এইটো বৰ গৰম আছিলে তেতিয়া জুলাই মাহত তাৰপৰা আহি মই 1997 চনতে মই যোৰহাটত এইটো যোৰহাট এইটো ডিষ্ট্ৰিক্ট ৰূপালী জয়ন্তী আছিলে সেইটো পঢ়া শুনা এইটো অৰ্গেনাইজ কৰিছিল আৰু তাতে মই 2nd 3rd প্লেচ পাইছিলোঁ এইটো আৰু তাৰপৰা বাহিৰে মই ডিগবৈৰত গুচি গৈছোঁ আচ্ছা আচ্ছা মোৰ সতীৰ্থ বিপুল চৌধুৰীয়া তেখেতে আৰ্মী লিডাৰ হৈছে আৰু ঈশ্বৰ চন্দ্ৰ নাথ আমি 3জনে গুচি গৈছিলোঁ আমি তাতে 3জনে 1st 2nd 3rd পাইছোঁ মই 2nd ঈশ্বৰ মোৰ গুৰু হয় তেখেতে 3rd আৰু বিপুল চৌধুৰীয়া আৰ্মী তেখেতে 1st পাইছিলে সেইটো দুলে ডিগবৈ অইলত মাৰিছিলোঁ আচ্ছা আচ্ছা কিন্তু তাৰপিছত আহি আহি আমি 1998 চনত আকৌ মহাৰাষ্ট্ৰত গুচি গ'লোঁ মহাৰাষ্ট্ৰত মোৰ তেনেকুৱা পজিশ্যন আছিলে তাৰপিছত 1999 চনত মই টাটা কোম্পানীত আমি অসম টীম হৈ খেলিছিলোঁ তাতে 9 পজিশ্যন 42 কিলোমিটাৰত পাইছিলোঁ বেষ্ট তেনেকুৱা আছিলে তাৰপৰা আহি 2000 চনত মই আকৌ 2 লাখজন অইলত মাৰিছোঁ তাত 1st পজিশ্যন মাৰিছোঁ এনেকৈ বিভিন্ন জেগাত খেলি আছোঁ মাৰাথন হয় তাৰপিছত দিল্লীত মই পেট্ৰলিয়াম মাৰাথানত 1st পজিশ্যন পাইছোঁ তাতে তাৰপিছত ভাষা ভিৰা মাৰাথন বোম্বে 3বাৰ 2nd পাইছোঁ মই এইটো 2016, 2017, 2018 আৰু 2018ত মই আকৌ মাষ্টাৰ গেমৰ কাৰণে মই আমাৰ মংগলদৈ হৈ শিৱসাগৰত আমাৰ ডিষ্ট্ৰিক্ট মাষ্টাৰ গেমত তাত মই ছিলেকশ্যন হ'লোঁ তাত খেলিব তাতে 3টা গ'ল্ড মেডেল পাইছোঁ 10,000 মিটাৰ 5,000 মিটাৰ আৰু 1500 মিটাৰ আৰু মই লগে লগে 2019ত মই অন্ধ্ৰপ্ৰদেশসকলে ছিলেকশ্যন হৈছোঁ নেশ্যনেল মাষ্টাৰ গেমৰ কাৰণে তাতে মই ৰাণাৰ্ছ আপ এটা পালোঁ 10 কিলোমিটাৰত আৰু বাকী 5 কিলোমিটাৰ আৰু 1500 মিটাৰ 3rd প্লেচ পাইছোঁ এইটো নেশ্যনেল আছিলে এইটো তাৰপিছত আহি মই বাকী অন্য প্ৰাইজ মানি খেলিছোঁ আৰু 2018ৰ কথা কৈছোঁ মই 2008ত এটা মই মাৰিছিলোঁ সেই দুটা এটা হ'ল ৰাজীৱ গান্ধী মেৰাথন ইটানগৰ এটা 1st পজিশ্যন পাইছিলোঁ তাতে 20 আগষ্টত আৰু 2008তে মই মাৰিছিলোঁ 3 মে 30 তাৰিখে এইটো হাফ লং ডিষ্ট্ৰিক্ট ক্ৰীড়া পৰিষদ এইটো অৰ্গেনাইজ কৰিছিলে তাত 2nd প্লেচ পাইছিলোঁ আচ্ছা আচ্ছা এইটো নৰ্থ ইষ্ট আছিলে এইটো গড়ে এতিয়ালৈকে আপোনাৰ এইখন মানে মাৰাথান খেলত আপোনাৰ কিমান বছৰ হ'ল এতিয়ালৈকে 1993 চনৰ পৰা এতিয়া 28 বছৰ ৰাণিং চলি আছে মেৰাথন ৰেচটো এতিয়াও এইদিনা আমাৰ এজ কেটেগৰী আমি খেল খেলি আছোঁ চব এতিয়া সেইকাৰণে মাষ্টাৰ গ্ৰুপত মই আহি গ'লোঁ বাকী চব জেগাতে এজ কেটেগৰী খেল আছে আমাৰ অসমতো এইটো SBI আৰু কপাই পাইছিল SBI গ্ৰীণ মেৰাথানত তাতো আমাৰ ইয়াত 2019ত গুৱাহাটীত
ফাস্ট মারিছো তাতে 21 কিলোমিটারত আৰু গ্ৰীণ মাৰাথন টাটা কলিকতাতো মাৰিছো আৰু কলিকতাত আইডিবিআই ফেডারেল মাৰাথনত তাত ছেকেণ্ড প্লেছ পাইছিলোঁ 2018ত এনেকুৱা বিভিন্ন জেগাত মানে প্ৰাইজ কণ্টিনিউৱাস খেলি আছোঁ ঠিক আছে নৰ্থ ইষ্টত 2005ত মাৰিছিলোঁ এইটো শুৱালকুছিত এইটো গুৱাহাটী চানমাৰি পৰিছিলে এইটো 42 কিলোমিটাৰ তাতো মই ফাৰ্ষ্ট পাইছিলোঁ নৰ্থ ইষ্টত ঠিক আছে এতিয়া আপোনাৰ তলত আপুনি কিমানজনক এতিয়ালৈকে এইখন ফিল্ডত আনিলে এইখন ফিল্ডত মই আনিবৰ কাৰণে ধৰক এতিয়া মোৰ লগত যিখিনি ইণ্টাৰভিউ মৰা ল'ৰা ল'ৰা ছোৱালী তেওঁলোকে 2004ৰ পৰা মোৰ তাৰ আগৰ পৰা আছিলে কিন্তু 2004ৰ পৰা বেছি মানে ল'ৰা ছোৱালী মোৰ লগত আহিছিলে মানে ইণ্টাৰভিউ কাৰণে তেতিয়াৰ পৰা প্ৰায় 37জন ল'ৰা ভাৰতীয় সেনাবাহিনীত আৰু অসম পুলিচত এনেকৈ তেওঁলোকে কৰ্মসংস্থান পাবলৈ সক্ষম হৈছে তেওঁলোকক মই বেলেগ একো নাই মই তেওঁলোকক আইডিয়াটো দিছোঁ আৰু দৌৰিব যিবিলাক নৰা মানে দৌৰিব নোৱাৰে তেওঁলোকক মই ধৰক কেনেকৈ ট্ৰেইনিংটো সেইটো মই দি তেওঁলোকক আগবঢ়াই দিছোঁ আচ্ছা এতিয়াও কিছু ল'ৰা লাগি আছে তেওঁলোকে সেইটো এতিয়া আমি কৰোণা ভাইৰাছৰ কাৰণে আমি খেলবিলাক বন্ধ হৈছে 2019ৰ পৰা 2020ৰ পৰা খেল বন্ধ হৈ গৈছে আৰু 2019ৰ লাষ্ট খেল আছিল মোৰ কলিকতা টাটা ষ্টীল December 15th তাতে ছেকেণ্ড প্লেছ পাইছিলোঁ 25 কিলোমিটাৰত মোৰে এইখন এই আপুনি মাৰাথনত থাকিয়ে বৰ্তমানলৈ নিজৰ লগতে মই ঘৰৰ হয় ঘৰৰ মই খেতি পথাৰ কথাখিনি চলাই আছোঁ আৰু খেতি পথাৰখিনি নিজে কৰোঁ প্ৰেক্টিছটো ৰাখি থওঁ এতিয়া গমেই পাইছে মই ফিল্ডত আহিছোঁ ইয়াত অলপ মানে ৱান আপ কৰি আছোঁ যিখিনি খৰচ পাতি গোটেইখিনি আপুনি গোটেইখিনি খৰচ পাতি এইটো মোৰ কোনো এটা হেৰি হয় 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 এইখিনি সম্পূৰ্ণ মই নিজে কৰি আছোঁ আপুনি উঠি অহা প্ৰজন্মক আপুনি কি ক'ব উঠি অহা প্ৰজন্ম মই ভাবোঁ যে তেওঁলোকে মোক অনুশীলন কৰা নহয় এজন অলিম্পিক আজি হিমা দাসে যিখিনি এটা তেওঁক এটা অনুশীলন কৰক তেওঁ অনুশীলন কৰি তেওঁলোকে আজি যিটো সমস্যা হৈছে যে কৰোণা ভাইৰাছে পাইছে আৰু আমাৰ উঠি অহা ছোৱালীখিনি যিখিনি মানে ধূমপান এটা সেৱন কৰিছে মই দেখিছোঁ নাম হয়তো মই নকওঁ গতিকে তেনেকুৱা কাম এৰি যে এই লাইনত আহক এটা হিমা দাসৰ নিচিনা এজন মানুহ এজন হওক তেণ্ডুলকাৰৰ নিচিনা এজন খেলুৱৈ এজন হওক আমি আমি সেইটো বিচাৰোঁ মোৰ পৰ আৰু বহুত আগত গুচি যাক আচ্ছা আচ্ছা এতিয়া লাষ্ট আপুনি ক'ত খেলিলে মই লাষ্ট টাটা ষ্টীল খেলিলোঁ টাটা ষ্টীল কলিকতা কিমান এইটো 2019ত খেলিলোঁ December 15th বিছত নহ'ল চাগে বিছত নহ'ল আৰু খেল নহ'ল মহামাৰীয়ে পালে মহামাৰী এনেই কণ্টিনিউ হৈ থাকে প্ৰত্যেক বছৰে মানে আমি বাহিৰত গ'লে মাহকত প্ৰায় 4টামানকৈ মাৰা পাৰোঁ খেল বাহিৰত কিন্তু অসমত তেনেকুৱা খেল নহয় বেট বল খেলিব পাৰোঁ এইখন ফিল্ডৰ ভৱিষ্যত ভৱিষ্যতভাৱে এইখন খেলত ভৱিষ্যত মই এটা আশা কৰোঁ আমাৰ বিষ্ণুমূৰ খেলপথাৰ আমাৰ বুঢ়া বিষ্ণুমূৰ খেলপথাৰত মই ভাবোঁ এখন ষ্টেডিয়ামৰ আমাৰ প্ৰয়োজন কাৰণ কিয় ইয়াত আমাৰ বহু ল'ৰা ছোৱালী এতিয়াও আমাৰ দৌৰি আছে ইয়াত বহুতে হয়তো ক্ৰিকেট খেলি আছে ফুটবল খেলিব হয়তো অলপ অসুবিধা পাই আছে ফিল্ডখনৰ যিটো পৰিৱেশ এইটো পানী হ'লে বোকা হয় গতিকে এতিয়াতো ৰাস্তা এটা বনাইছে ৰাস্তাৰ কাৰণে পানীটো সেই ৰাস্তা পানীটো ফিল্ডত পৰি যাব গতিকে সেইটো কাৰণে মই আমাৰ যিখিনি পশ্চিম দৰং ক্ৰীড়া সন্থা তেওঁলোকক মই অনুৰোধ জনাইছোঁ ভিডিঅ'টোৰ জৰিয়তে যে তেওঁলোকেও যাতে এইখিনি অলপ গুৰুত্ব দিয়ে মই এইখিনি যিখিনি আমাৰ চৰকাৰী পক্ষ আছে চৰকাৰী পক্ষ হয় তেওঁলোকক চৰকাৰী পক্ষ মই অনুৰোধ জনাইছোঁ যে আমাৰ ভৱিষ্যত উঠি অহা প্ৰজন্মত তেওঁলোকৰ যাতে অলপ আমাক সহায় দিয়ে একচুৱেলি মোৰ প্ৰশ্নটো কৈ এইটোতো হয় ঠিকে আছে ইয়াৰ ওপৰতে মানে উঠি অহা প্ৰজন্মক আপুনি এই মাৰাথনৰ ক্ষেত্ৰত ইয়াৰ ভৱিষ্যত কেনেকুৱা সেই কৰিব মাৰাথন হ'লে কেনেকুৱা উপকাৰ হ'ব পাৰে বা কেনেকুৱা বেনিফিট হ'ব পাৰে নহয় বেনিফিট নহয় এতিয়া চলো আমি যদি তেওঁলোকে ভাবে যে আমি মাৰাথনটোৱে বাছি লওঁ এইটো নহয় মাৰাথনতে যে আহিব লাগিব এইটো কথা নহয় আজিকালি প্ৰত্যেকটো খেলতে মানে প্ৰাইজ মানি আছে এটা ভৱিষ্যত আছে গতিকে ভাল যদি পাৰফৰ্মেঞ্চ দিব পাৰে ফাৰ্ষ্ট আৰম্ভণিৰ পৰা তেতিয়াহ'লে হয়তো কম দিনৰ ভিতৰত হিমা দাসৰ নিচিনা মানে ভাল এটা হেৰি হৈ যাব গতিকে মই সেইটো আশা কৰোঁ না আপোনাৰ লগত একেলগে খেলা খেলা অসমৰ তথা ভাৰতবৰ্ষৰ কোনোবা তেনেকুৱা কেইজনমান ব্যক্তিৰ নাম কওকচোন বাৰু মই আমাৰ অসমৰ এতিয়া বৰ্তমান কণ্টিনিউৱাছ খেলি থকা মানুহজন মই আছোঁ বৰ্তমান ছিনিয়ৰ এতিয়া বাকী মানুহে জনা চাই বুলি ক'লে এতিয়া আমাৰ যোনজন বিপুল চুৰা আৰ্মী তেখেতৰ ৰিটায়াৰ হৈছে আমাৰ দৰঙৰ আছিলে আমাৰ দৰঙৰ বাহিৰ তেখেতৰ এতিয়া মই কৈ দি আছোঁ আমাৰ সুবীৰ সিং বুলি কোৱা এজন মহাৰাষ্ট্ৰৰ মোৰ লগত খেলি আছে এতিয়া মোৰ কেটেগৰী এজ গ্ৰুপত পৰি যায় তাৰপিছত সেইটো আৰ্মীৰ ৰিটায়াৰ হৈছিলে আৰু এজন ভৈৰৱ সিং বুলি কোৱা এজন মানুহ আছিলে মানে হাৰিয়ানা তেখেতৰ খেলি আছে তাৰপিছত আৰু এজন আছিলে থাপা বুলি কয় থাপা মই মেইন নামটো পাহৰি গ'লোঁ তেখেতৰ ছিকিম গেণ্টকৰ মানুহ মোৰ লগত খেলে আৰু বিহাৰৰ কেইবাজনো আছে আৰু দিল্লীৰ আছে মোৰ লগত তেখেতৰ নাম আছিলে হেৰি সুমেৰ সিং এইটো আৰ্মী ৰিটায়াৰমেণ্ট তেওঁ মূলত খেলি আছে এনেকুৱা বহুত অকল নামখিনিয়ে কৈছোঁ আৰু বাকী বহুতেও অংশগ্ৰহণ কৰে প্ৰায় এখন খেলত বাহিৰৰ খেলত কমচে কম 1500-2000 এনেকুৱা হৈছে আমাৰ কেটেগৰী অল আমাৰ কেটেগৰীত অন্য কেটেগৰীত মই ক'ব যাওঁ সকলো নামবোৰ মনত ৰখাটো সম্ভৱ নহয় সেইটো নহয় নিৰ্দিষ্ট কিছুমান নাম নিৰ্দিষ্ট হয় নিৰ্দিষ্ট সেইটোৱে ঠিকে আছে এতিয়া
আপোনাৰ ভৱিষ্যত পৰিকল্পনা কেনেকুৱা আছে? ভৱিষ্যত পৰিকল্পনা ভাবি আছোঁ, ভাল এটা কিবা ৰেকৰ্ড কৰিব পাৰিলে মই সেইটো এটা আশা লৈ আছোঁ। আচ্ছা, আপুনি আপোনাৰ ক্ষেত্ৰত চৰকাৰক আপুনি কি অনুৰোধ জনাব? চৰকাৰ অনুৰোধ মোৰ বেলেগ একো নাই, এতিয়াতো আমাৰ ভৱিষ্যতৰ উঠি অহা প্ৰজন্মৰ কাৰণে আমি চিন্তা কৰিব লাগিব। গতিকে আমাৰতো এতিয়া আমি আৰু পেঞ্চনৰ লাইনত আহি আছোঁ, যদি চৰকাৰে যদি দিয়ে লাহে লাহে পেঞ্চনৰ লাইনত আহি আছোঁ, গতিকে দিয়া নিদিয়া তেওঁলোকৰ কথা। গতিকে উঠি অহা প্ৰজন্মক মই এইটোও ক'ব বিচাৰোঁ যে আমাৰ প্ৰতি যিটো হেৰি কৰিছিলে, আমি এইখিনিতে মই এটা কথা কৈ আছোঁ, আমি হিমা দাসৰ মানুহ বহুত আমাক কষ্ট কৰে, হিমা দাসে ইমানখিনি ফাষ্ট গুচি গ'ল, গতিকে তোমালোকৰ ক্ষেত্ৰত কি এনেকুৱা? মই আমি আচলতে 1993 চনত আমি যেনেকৈ আগবাঢ়িছিলোঁ, মোক যিখিনি মনোনীত মিলনজিৎ সংঘই আগবঢ়াই দিলে জন্মদাতা তেওঁলোকে মোৰ খেলৰ, গতিকে ঠিক তেনেকুৱা আমি যেতিয়া নেকি 1997 চনত আমি মহাৰাষ্ট্ৰত যাবৰ কাৰণে ওলাইছিলোঁ অসম টীমত, আমি দৰঙৰ 5 ল'ৰা আছিলোঁ। আমি ডিষ্ট্ৰিক্ট ক্ৰীড়া অফিচত, মই আজি নাম নকওঁ, আমাৰ নলবাৰীৰ আছিলে তেখেত বোধহয় আমাৰ ক্ৰীড়া অফিচাৰ, ডিষ্ট্ৰিক্ট ক্ৰীড়া অফিচাৰ, আমি এখন এপ্লিকেশ্যন দিছিলোঁ আমাক টেক্সি 5 দিয়ক। তেখেতে আপুনি মানে কৈ দিছোঁ এনেকুৱা মানে মানে নিজকে লাজ লাগে, 50 টকা এটা 5 মানুহক যাচিছিলে, গতিকে এইটো এটা বৰ লজ্জৰ কথা। এজন খেলুৱৈ হিচাপে, এজন খেলুৱৈ হিচাপে, এজন ডিষ্ট্ৰিক্ট ক্ৰীড়া অফিচাৰ, ন ন সেইটো কোৱা নাই, এজন এজন যেতিয়া ডিষ্ট্ৰিক্টৰ পৰা যাব যাব হয় সিহঁতক, কিন্তু আমাৰ অসম চৰকাৰে দিছে, আমাৰ অসম চৰকাৰে কিছু সহায় কৰিছে, কিন্তু আমাৰ ডিষ্ট্ৰিক্ট ক্ৰীড়া অফিচাৰ কথা কৈছোঁ। গতিকে ঠিক তেনেকুৱা হিমা দাসৰ যিটো কথাটো লৈ আগ্ৰহ কষ্ট কৰে, ঠিক তেনেকুৱা তাৰমানে আমি আমাৰ সময়ত হিমা দাসে উপযুক্ত সময়ত উপযুক্ত মানুহখিনি পাইছে আৰু উপযুক্ত চৰকাৰ এখন পাইছে হিমা দাসে। গতিকে আমাৰ সময়ত আমি উপযুক্ত চৰকাৰ পানী উপযুক্ত আমি এজন অফিচাৰ পোৱা নাছিলোঁ, গতিকে সেইকাৰণে আমি পিছ পৰি আছিলোঁ। সেইকাৰণে আমাৰ বয়সটো পাৰ হৈ গ'ল, সঠিক মানে সঠিক সময়ত আমাৰ পাৰ হৈ গৈছে। গতিকে হিমা দাসে সঠিক সময়ত সঠিক মানুহ পাইছে, সঠিক সময়ত সঠিক চৰকাৰ এখন পাইছে। আমি ভাবোঁ গতিকে এইখন চৰকাৰৰ যাতে আহি থকা চৰকাৰখনৰ যাতে ভৱিষ্যত যাতে আমাৰ উঠি অহা খেলুৱৈসকলক ক্ৰীড়াসকলক যাতে অলপ অধিকাৰ দিয়ে, সহায় কৰে, কিন্তু সেইটো কাৰণে মই তেওঁলোকৰ ওচৰত অনুৰোধ। সুন্দৰ সুন্দৰ বাৰ্তা এটা দিছে, ঠিক আছে, আপোনাৰ লগ পাই ভাল লাগিল। নিশ্চয় নিশ্চয় নিশ্চয়, আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। থেংক ইউ, ঠিক আছে, থেংক ইউ থেংক ইউ।